নমস্কাৰ সকলোকে স্বাগতম জনাইছো ইউটিউব চেনেল কুমাৰ বসন্ত আছামলৈ এটা গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰিছো সেইটো হৈছে যে বহু জল্পনা কল্পনাৰ অন্তত অসমত নিৰ্বাচনৰ দিন ঘোষণা কৰিছে নিৰ্বাচন আয়োগে এতিয়া অসমত নিৰ্বাচন কেতিয়া হ'ব সেই বিষয়ে মই সবিশেষ জনাইছো সেয়া হৈছে তিনিটা পৰ্যায়ত নিৰ্বাচন হ'ব 126টা বিধানসভা সমষ্টি তিনি ভাগ কৰিছে তাৰে প্ৰথম ভাগত 47টা সমষ্টি পৰিছে দ্বিতীয় ভাগত 39টা সমষ্টি পৰিছে আৰু তৃতীয় ভাগত 40টা সমষ্টি পৰিছে আৰু এই তিনিটা পৰ্যায় যে কৰিছে এই তিনিটা পৰ্যায়ৰ ভোট গ্ৰহণৰ দিন হৈছে 27 মাৰ্চ 1 এপ্ৰিল আৰু 6 এপ্ৰিল অৰ্থাৎ প্ৰথম পৰ্যায়ত হ'ব 27 মাৰ্চত ভোট গ্ৰহণ দ্বিতীয় পৰ্যায়ত হ'ব 1 এপ্ৰিলত আৰু তৃতীয় পৰ্যায়ত হ'ব 6 এপ্ৰিলত আৰু ভোট গণনা কৰিব মে'ৰ 2 তাৰিখে আৰু বিহুৰ পূৰ্বে ভোট গ্ৰহণ হোৱাটো অসমৰ সকলো দল সংগঠনে বিচাৰি আছিল গতিকে এটা বিহুৰ পূৰ্বে ভোট গ্ৰহণ যেহেতু হ'ব গতিকে হেতু আমাৰ অসমৰ কাৰণে ভালেই খবৰ আৰু এবাৰ আগতকৈ কিছু নিয়ম সলনি হৈছে যে 80 বছৰ ঊৰ্ধ্বৰ ব্যক্তিৰ বাবে পোষ্টেল বেলটৰ সুবিধা হৈছে আৰু মনোনয়ন দাখিল কৰিবলৈ যাওঁতে দুজনতকৈ অধিক ব্যক্তি যাব নোৱাৰিব কাৰণ কোভিড-19ৰ হেহতীয়া পৰিস্থিতিৰ বাবে সিদ্ধান্ত কৰিছে আৰু লগতে এটা জনাও যে অসমত 33530টা ভোট গ্ৰহণ কেন্দ্ৰত এবাৰ ভোট গ্ৰহণ কৰা হ'ব গতিকে কেন্দ্ৰৰ সংখ্যা হৈছে ভোট গ্ৰহণ কেন্দ্ৰৰ সংখ্যা হৈছে 33530টা পূৰ্বৰ তুলনাত বৃদ্ধি পাইছে ইয়াৰ কাৰণ দুটা আছে এটা হৈছে ভোটাৰৰ সংখ্যাও বৃদ্ধি পাইছে আৰু লগতে কোভিড-19ৰ কাৰণেও মানে একেটা কেন্দ্ৰত বেছি যাতে ভোট নহয় তাৰ কাৰণে নিৰ্বাচন আয়োগে ব্যৱস্থা গ্ৰহণ কৰিছে আৰু আপোনালোকে জানে চাগে যে অসমকে ধৰি মুঠতে 5খন ৰাজ্যৰ এবাৰ নিৰ্বাচন হ'ব অসমৰ লগতে পশ্চিম বংগ আছে পুডুচেৰী আছে তামিলনাডু কেৰালা আছে আৰু আপোনালোকক এটা কথা কওঁ যে আগৰ নিৰ্বাচনৰ তুলনাত এটা নিয়ম সলনি কৰিছে এবাৰ হেতু হৈছে যে 1 ঘণ্টা বেছি সময় দিছে তাৰ মানে ভোট গ্ৰহণৰ সময়টো ভোট দিয়া দিনাখনৰ সময়সূচীটো 1 ঘণ্টা বঢ়াই দিছে অৱশ্যে কেই বজাৰ পৰা কেই বজালৈ সেইখিনি আমি পৰৱৰ্তী সময়ত জানিব পাৰিম কিন্তু এটো কথা ঘোষণা কৰিছে যে 1 ঘণ্টা অধিক দিছে এটো কাৰণ হল যে কোভিড-19ৰ প্ৰটোকল মানি ভোট মানে দিবলৈ যাওঁতে অলপ সময়ৰ প্ৰয়োজন হ'ব সেই কাৰণে 1 ঘণ্টা সময় বৃদ্ধি কৰিছে আৰু 2016 চনত দুটা পৰ্যায়ত নিৰ্বাচন হৈছিল অসমত হেতু 4 এপ্ৰিল আৰু 11 এপ্ৰিলত হৈছিল দুটা পৰ্যায়ত আৰু এবাৰ আমাৰ তিনিটা পৰ্যায় কৰা ভালেই হৈছে 4 এপ্ৰিল আৰু 11 এপ্ৰিলৰ তুলনাত আমি যদি বিশ্লেষণ কৰো এবাৰ অলপ আগতীয়া কৰিছে গতিকে হেহতীয়া খবৰ এইখিনি আৰু পৰৱৰ্তী সময়ত আপোনালোকক মই আৰু খবৰ জনাম আৰু নিৰ্বাচনৰ দিন ঘোষণা এই 26 তাৰিখৰ দিনাখন কৰি দিয়াৰ লগে লগে অসমত আচলতে নিৰ্বাচনৰ যি বিধি সেইখিনি বিধি বলবৎ হ'ব গতিকে যিসকল নিবনুৱা বা বিভিন্ন ভাল খবৰ আশংকাত আছিলে হয়তো তেওঁলোকৰ কাৰণে খবৰ অহাৰ এটা পৰিবেশ নাথাকিব কাৰণ নিৰ্বাচন আয়োগে ভোট গণনা মানে ভোট গ্ৰহণৰ দিন ঘোষণা কৰি দিলে নিৰ্বাচনৰ দিন ঘোষণা কৰাৰ লগে লগে আচলতে আমাৰ যিসকলে বহু আশা কৰি আছিলে কিবা এটা ভাল খবৰ পাম বুলি গতিকে খবৰসমূহ এটা স্থগিত হৈ যাব যে নহয় মই আপোনালোকক এই ভিডিওটোৰ যোগেদি অসমত হ'ব লগা নিৰ্বাচনৰ সবিশেষ খবৰ দিলো ভিডিওটো ভাল পালে লাইক কৰক শ্বেয়াৰ কৰক আৰু আপোনালোকৰ মতামত কমেন্ট সেকশনত লিখিব চেনেলটো যদিহে সাবস্ক্ৰাইব কৰা নাই জল সাবস্ক্ৰাইব কৰিব আৰু বেল আইকনৰ অল নটিফিকেশনটো আপোনালোকে অন কৰি ৰাখিব যাতে কুমাৰ বসন্তই দিয়া ভিডিও আপোনালোকে ইউটিউবত সহজে পাবলৈ সক্ষম হয় ধন্যবাদ জয় অসম